দাজিদা উকি গুড মর্নিং আপনালোক সকলোকে মোর অইনাটি ব্লগলে স্বাগতম জানাইছো আৰু এই ব্লগটো মানে কেবাদিনো হল মানে আমাৰ নামঘৰত ভাগত পাঠ আছিলে দুদিনিয়া কৈ পাতিছিলে তো তাৰ কাৰণে আমি মানে মানে যাম আৰু এতিয়া নামঘৰলৈ দেহাটোটাক লৈ মানে প্ৰথমবাৰ আমাৰ দেহাটোটা এতিয়া নামঘৰলৈ যাব ইবাই ষ্টাইলত দুটি এটো পাই দে আমাৰ চাইলে দেহাটোটা মানে ৰেডি কৰি লৈ মাকো মাতি দিলো ভাগত পাঠৰ কাৰণে তো এয়া এতিয়া এটাকে পুরো রেডি করছো মানে আর বতরটো ইমান মানে গরমও নহয় মানে ঠান্ডাও নহয় এনেকুৱা নিচিনা মানে তো এতিয়া মানে দুইটাকে উলিয়াই ইয়াত দেখিছেন একদম রেডি নায়কৰ কৈছে দুইটা তো মানে ধুতি পায়জামা এনেকে যে পায় অনলাইনত দিছিলো বহুত ধুনীয়া আহিছে কিন্তু মানে সাইজটো অলপ সরু আহিলে তো সেয়া বাকি ঠিকই আছে কাপড়টো এই একদম পুরা তেল মানে তার তো এতিয়া রেডি হলো তো গৈ থাকো আর ভিডিওটো চাই থাকিব এয়া মা আমার মা আর হাজবেন্ড আমি গোটেইকটা গাড়িতে যা মানে চিপ চিপকে অকমান বরষুণও দি আছে হলেও মানে গরমটো আছে আর তো এয়া এতিয়া মই এনেদরে ওলাইছো সিম্পলকে ওলাইছো আর তো চাই থাকিব ব্লগটো শেষলৈকে হ্যালো গাইজ গুড মর্নিং তো এয়া আমি ভাগতলে ওলালো রেডি হলো এপিনে মই এনেদৰে শুনিছোঁ আৰু ওলাই বুলি ৰেডি আৰু আমাৰ মাক আনিলেগে তো এতিয়া ভাগতলৈ যাম কালিৰ পৰা হৈছে কালি অকণমানকৈ কৰিলোঁ আৰু আকৌ আজি কৰিম আৰু যদি পাৰোঁ তো সেয়া এতিয়া আমি যাম আৰু বতৰটো মানে ইমানেই বেয়া কৰিছে নহয় তো ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিলোঁ চাই থাকিব শেষলৈকে আৰু ভাল লাগিলে প্লিজ লাইক কমেণ্ট এণ্ড ভিডিঅ'টো যদি ভাল লাগে শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো এতিয়া আমি ওলাই ৰেডি ল'ৰাকো ৰেডি কৰিলোঁ আৰু মই ফুল লুকটো দেখাইছোঁ মই এনেদৰে ওলাইছোঁ আৰু চেলেং চাটো ল'বলৈ বাকী আছে আৰু আৰু এই ভিডিঅ'টো হৈছে আগদিনাখনি যে আমি আহিছিলোঁ সেইদিনাখনি কৰিছিলোঁ আৰু পিছদিনাখনি মানে দুইদিনৰে মানে ভিডিঅ' দেখিবলৈ পাইছে আপুনি আপোনালোকে তো সেয়া আমি চাকি জ্বলাইছিলোঁ এয়া তো দুদিনীয়াকৈ মানে ভাগৱত পাঠ পাতিছিলে মানে আৰু আমাৰ দেহা দুটা মানে কৃষ্টিত আহে লিখা আছিলে এগচি গছা আৰু এটা বাদ্যযন্ত্ৰ বা মন্দিৰত দিবৰ কাৰণে কৈছিলে তো সেয়া আমি মানে ইমানেই মানে জোখত পৰিছে নহয় মানে ভাগৱত পাঠো পৰিলে আৰু হাজবেণ্ডো আছিলে মানে পাপাকো আছিলে আৰু মানে দেওবাৰ দিনটো দিবলৈ কৈছিলে আৰু দেওবাৰ দিনতে মানে ভাগৱত পাঠ হৈছে ইমান ধুনীয়াকৈ মানে ভগৱানে মিলাই দিয়ে সঁচাকৈ আমাৰ দেহা দুটা মানে এতিয়ালৈকে মানে যিমানখিনি ভগৱানৰ কৃপাত গোটেইখিনি মানে ধুনীয়াকৈ মানে হৈ গৈছে আৰু একদম ধুনীয়াকৈ মিলি গ'ল তো সেইকাৰণে আমি আজি মানে সেয়া মানে দিব দিছে মানে তো সেইকাৰণে কালিও আহিছোঁ মানে আৰু আজিও আহিছোঁ আজি মানে সেয়া দিবৰ কাৰণে আজি দেওবাৰ তো সেয়া আৰু মানে দি মেলি এতিয়া দিব আৰু অলপ দেৰি পিছত মানে যেতিয়া উচৰ্গা সেয়া মানে কৰিব তেতিয়া তো আমি ইমান থাকিব নোৱাৰিলোঁ উচৰ্গা সেয়া হাজবেণ্ডে সেৱা কৰিলেগৈ আমি মানে ল'ৰাৰ কাৰণে অকণমান দিগদাৰ হয়তো আৰু মানে অকণমান অশান্তি কৰি থাকে সেইকাৰণে আমি গুচি আহিলোঁ নামঘৰৰ পৰা অকণমান দেৰি পিছতে তো হাজবেণ্ড আকৌ আমাৰ ওচৰতেতো নামঘৰ তো হাজবেণ্ড আকৌ গৈ পিনি সেৱা এটা লৈ আহিছেগৈ মানে তো সেয়া আৰু এতিয়া আমাৰ ডাঙৰ দেহাটো মানে ইমানো আমনি কৰা নাই ধুনীয়াকৈ একদম নাম শুনি আছে সৰু দেহাটো শুলে আৰু বৰষুণো অকণ অকণকৈ পেলাইছিলে কিন্তু বতৰটো অকণমান আকৌ মুকলি কৰিলে তাৰপিছত আকৌ মানে এনেকৈ বৰষুণ দিয়াৰ নিচিনা কৰিছিলে তো সেইকাৰণে আমি গুচি আহিলোঁ আৰু ল'ৰা ছোৱালী লৈ মানে অকণমান বহি থাকিবলৈও দিগদাৰো হয় নহয় সেইকাৰণে আৰু এইফালে এতিয়া ঘৰৰ পৰা নামঘৰৰ পৰা ওলাইছোঁ মানে আৰু এয়া আমাৰ নামঘৰৰ গেটখন ইমান ধুনীয়া আৰু এইপিনে হাজবেণ্ডে অকণমানকৈ ভিডিঅ' কৰি দিলে আৰু এইফালে দেখিছেনে পতাপত দেখালোঁ মানে দেহা দুটাক লৈ পিনি ফটো মাৰিছিলোঁ আমিকেইটাই মানে নোৱাৰিলোঁ আৰু তেহেঁতি কান্দিলে একদম পৰা ফটো মাৰিলোঁ নোৱাৰোঁ আৰু এইপিনে দুইটাকে হোৱা এনে গামোচাখন এনেদৰে দি মানে ফটো মাৰিছোঁ আৰু গামোচাখন দি যদি এনেদৰে কৰিবলৈ লওঁ ন গামোচাখন কুচাই মোচাই একদম কি কৰি পেলাই ঠিক নাই আৰু দুইটাই লাগি যায় আৰু এইফালে এতিয়া নামঘৰৰ পৰা আহিলোগৈ আহিয়ে দেহা দুটা ঘূৰাই বুলি ফটো দুকৰিমান মাৰি লওঁ নহ'লে থাকিয়ে যায় তো এইয়া আমাৰ দেহা দুটা এইপিনে চাই দিয়াচোন গামোচা চামোচা লৈ ধুনু ধুনুকে
আৰু এয়া হৈছে মানে বহুত দিনৰ পিছত কৰা ভিডিঅ' আৰু মানে আমগুৰিলৈ গৈছিলোঁ আৰু আমগুৰিৰ পৰা আনিছিলোঁ এয়া মোলৈ এযোৰ কাপোৰ আৰু আমাৰ দাই ছোৱালী তুলনী বিয়া তাইৰ কাৰণে আনিলোঁ এযোৰ এযোৰ আনিছোঁ মাৰ কাৰণে আৰু দেহা দুটাৰ মানে অন্নপ্ৰাশনৰ কাৰণে মানে বানবাটি আনিছিলোঁ তাৰপিছতে আৰু আমাৰ তাৰ মাৰ কাৰণে আনিছিলোঁ তাৰপিছত ভতিজাটোৰ কাৰণে তাৰপিছত আমাৰ দেহা দুটাৰ কাৰণে মানে আনিছিলোঁ বিহু বজাৰ তো এয়া বানবাটি দুটা দেখাই দিছোঁ আপোনালোকক আৰু কিনো ক'ম আৰু এইটো ঘটি আনিছিলোঁ এইবোৰ কাপোৰ অকণমানকৈ এনেই ভিডিঅ' কৰিছিলোঁ আৰু মা যাবগৈ এতিয়া মা মানে নাথাকে আজি তো সেয়া এইয়া তো আৰুনো কি ক'ম আৰু আজি ব্লগটো ইমানেই বা